Hello, friends. Hello. Amar Azipra Aziako Zatarombo Hall. Rumbisara. Rumbisara. Imandira to Kuskari, Rixaloi, Bohute Hurilo. And Azia me. A lot of differences. A lot of difference. Helmet to size I go by the way. Baglism. এটো কবই না লাগে ডেসক্রিপশন লাগিছে লাগিছে পালসার 220 আচ্ছা আচ্ছা আজি রাইডো হবো আমা এটো লগ পাম আৰু আমাৰ কাহিনী বিলাক আপোনালোকে দেখা পাই থাকিব সাব সাব ডনবক্সকো ইউনিভার্সিটি তো তারপর আমি আৰম্ভ দিলো আজি আমি মানে মানুহ বিলাক অলমান পৰিভ্ৰমী টাইপৰ আমি জতে জৰে টৰে পৰা আৰম্ভ দিও আজি ইয়াৰ পৰা আৰম্ভ দিছো আৰু আপোনালোকক জনা থৈছোঁ এইয়া হেলমেট পৰিধান কৰিব যেতিয়া বাইক চলায় আৰু এইটো ছেফটি পাৰপাছ হেলমেট পৰিধান কৰিব লাগে আমিও কৰিছোঁ আপোনালোকে কৰিব ডন বস্কো ইউনিভাৰ্চিটি এইটো আমাৰ ৰাস্তা আমাৰ পুৰা বিমানবন্দৰ যোৱা আমাৰ বৰ্তমান আহি আছে গিৰিজানন্দ চৌধুৰী ইনষ্টিটিউট অফ আপোনাৰ বহুত আছে ইয়াৰে ইঞ্জিনিয়াৰিং কলেজ আছে ফাৰ্মাচী আছে আপোনালোকেও আহিব পাৰে ইঞ্জিনিয়াৰিং ফাৰ্মাচী পঢ়িবলৈ আৰু খুব ভাল ইনষ্টিটিউট হয় আপোনালোকে আহিব পাৰে গিৰিজানন্দ চৌধুৰী ইনষ্টিটিউট অফ ফাৰ্মাচিকেল ছায়েন্স আৰু ঢেৰ কিবা কিবি যদিহে আপোনালোকৰ ইঞ্জিনিয়াৰিং বা ফাৰ্মাচী পঢ়াৰ সপোন আছে সপোন বাস্তৱায়িত কৰিবলৈ আহক গিৰিজানন্দ চৌধুৰী আৰু এনেকৈ আমাৰ চলি থাকিব ভাৰত বিচাৰৰ কাহিনী আজি হ'ল পাৰ্ট ফ'ৰ গানটো চাগে শুনিছে দীপৰ বিলতে চাকৰি মাৰোঁতে চুকে ধৰোঁতে এইয়া এয়া আমাৰ দীপৰ বিল দেখাইছোঁ দীপৰ বিল চাওক আমি মাজে মাজে শুনা পাইছোঁ যে দীপৰ বিল কিছুমান জাবৰ জোঁথৰ নলা নৰ্দমাৰ জাবৰ জোঁথৰে দীপৰ বিল ভৰি পৰিছে তো এইটো আমাৰ দায়িত্ব দীপৰ বিল আমি পৰিষ্কাৰ কৰি ৰখাটো জেগা আৰু গছবিলাক বাৰু পাতবিলাক লঠঙা হৈছে এতিয়া বহাগৰ বতৰ যেনেকৈ আমি বিহুৱান লৈছোঁ গছেও বিহুৱান ল'ব পাৰোঁ নতুনকৈ কিন্তু আমি এই জেগাখিনি এটা বৰ ভাল লাগে এই জেগাখিনিত তুমি ক'ব পাৰিবা নেকি বিশেষত্ব অঁ ভাল লাগে গুৱাহাটী ইউনিভাৰ্চিটিৰ মেক্সিমাম ল'ৰা ছোৱালী ইয়াতে থাকে আৰু এইখিনি যাক খুব ভাল লাগে আমি জেগাখিনিৰ নাম কি আছিলে বাৰু অঁ সাতমাইল লংকেশ্বৰ ইভিনে ফৰেষ্ট স্কুল এইখিনি আৰু সাতমাইল লংকেশ্বৰ ফৰেষ্ট স্কুল আৰু আমি গুৱাহাটী ইউনিভাৰ্চিটি পামেই আপোনালোকক দেখাম গুৱাহাটী ইউনিভাৰ্চিটি আমাৰ আয়ুস ৰেখা বুলিও ক'ব পাৰি অঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ 8 মাইল স্থিত গেটেৰে আমি এণ্ট্ৰি কৰিছোঁ জিঅ' কেম্পাছ খুব ভাল লাগে এটা পঢ়াৰ পৰিৱেশ সঁচাকৈ গুৱাহাটী ইউনিভাৰ্চিটি বুলি ক'লে মনটো ভাল লাগি যায় অঁ চিটি বাছ বা গাড়ীৰ অহা যোৱা চলিছিল কিন্তু এতিয়া এই ৰাস্তাটো মই একো দেখা পোৱা নাই ন গাড়ী তেনেকুৱা অহা যোৱা নকৰে কাৰণ আচলতে ডিষ্টাৰ্ব হয় আচলতে গাড়ী চলি থাকে কিছুমান অসুবিধা আহি পৰে সেইকাৰণে চাগে
গুৱাহাটী বিশ্ববিদ্যালয়। খেলিব মন থাকিলে আহিব লাগে ইয়াতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্লে'গ্ৰাউণ্ডত, খুব ধুনীয়া প্লে'গ্ৰাউণ্ড, বহুতো সুবিধা আছে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ হস্পিটেল, এয়া নিউ একাডেমিক বিল্ডিং, ডিপাৰ্টমেণ্ট অফ এপ্লাইড চায়েন্সেছ। পাণ্ডু অঞ্চলত এয়া আগৰ এটা আছে, এইটো তেজপুৰ ইউনিভাৰ্চিটিৰ ট্ৰাঞ্জিট অফিচ আছে। ত' ইয়াতে টুলেট এটা দেখিছোঁ আমি, এইখিনিতে অলপমান চাই আছোঁ ঘূৰি পাকি, সম্ভৱতঃ হ'ব লাগে, দেখা যাওক কি হয় ন। আমি কিবা ক'ব নেকি ভাড়া ৰুম সম্পৰ্কে, এয়া আমাৰ বহুত দিনৰ এক্সপিৰিয়েঞ্চ ভাড়া ৰুম। আমি ফোন কৰিলোঁ তাৰপিছত মানুহজনে কৈছে ৰখিব দিছে, ৰাস্তাতে ৰৈ আছোঁ, কিন্তু মই পাইছোঁ তোলে গৈ পাৰা চাওক কি হয়। ৰেলেৰে ট্ৰেইনেৰে আমি ভাড়া ঘৰ নিবিচাৰোঁ বাৰু, আমি এই মালিগাঁও ট্ৰেইন ষ্টেচনটো ক্ৰছে কৰিলোঁ দেই। লাহে লাহে সন্ধিয়া হৈ আহিছে আৰু আমিৰে আমাৰ বাইকখন ভালকৈ চলাই আছোঁ দেই, আমিৰে কথাটো মই গৈয়ে কম। আমি বহুতে ঘূৰিলোঁ আজি আৰু ৰুম পাইছোঁ, বহুতে বহুত ৰুম পাইছোঁ, কিন্তু আমাৰ এই টাৰ্মছ এণ্ড কণ্ডিশ্যনবিলাক নিমিলে বাৰু, কিছুমান মিলা পাইছোঁ কিছুমান নিমিলা পাইছোঁ। মানে আমি ভাবিছোঁ এনেকুৱা কথা যে আমি এইবাৰ ৰুম ল'ম কিন্তু পাৰ্মানেণ্টলি ল'ম, এই ৰুমটো মানে আমি আৰু এৰা চেৰাৰ ব্যৱস্থা ইমান নাই, যিহেতু কাম কৰিব আহিছোঁ থাকিম ভালকৈ কৰিম সেইটোৱে। গতিকে আমি বেছি কথা নকৈ গাড়ী চলাই আছে আৰু আমি সতৰ্কবাণী দিছোঁ, সেইটো কৰিব লাগে, বাইক চলাই থকাৰ কাৰণে ইমান এটা হেৰি কৰিব পৰা নাই, ঠিকে নহওক আমি কৰি আছোঁ, দেখা পাই থাকিব আপোনালোকে, সন্ধিয়া হৈ আছে, কেমেৰাটো ইমান এতিয়া বেয়া চলি আছে আৰু লগ পাম।
মীৰে কিবা এটা ক'ব খুজিছিলে, মানে কিবা এটা কৈছিলে অফলাইনত, মই কিন্তু সেই কথাখিনি মাইণ্ড কৰিছোঁ যে এই কথাখিনি ৰাখি থোৱা ভাল আপোনালোকৰ কাৰণে। সি কি কৈছে এবাৰ কওকচোন। হয়, ৰুমটো এভেলেবল আছে, কিছুমান ৰুম এনেকুৱা আছে এইটো ছাইডত পানীৰ বহুতেই প্ৰব্লেম। হাঁ, সেইটো হিচাপত তাৰ যিটো ৰেণ্টটোতো বহুত বেছি লয় ন। হাঁ, কিন্তু পানী তেনেকুৱা একো ফেচিলিটি নাই, বা আনকি এনেকুৱা কিছুমান ৰুম পালোঁ আজি যে ৰুমৰ ৰেণ্টটোতো বেলেগ আছেই, কাৰেণ্ট বিলটো এক্সট্ৰা, সেইটো বেলেগ। তাৰপিছতো সোধে তোমাৰ বাইক আছে নেকি, যদি বাইক আছে পাৰ্কিং চাৰ্জটো বেলেগ, পাৰ্কিং চাৰ্জটো বেলেগ। ৱাও, এইটো আকৌ কেনেকুৱা টাৰ্মছ এণ্ড কণ্ডিশ্যন, লাইক ফাৰ্ষ্ট টাইম পালোঁ পাৰ্কিং চাৰ্জটো আকৌ বেলেগকৈ দিব লাগিব, বাইকৰ কাৰণে বেলেগ, কাৰ থাকিলে কাৰৰ পাৰ্কিংটো বেলেগ। অভিয়াছলি বাইক আছে তাৰ কাৰণে কি মই এক্সট্ৰাকৈ কাৰ পাৰ্কিং দিব, কি বাইক পাৰ্কিং দিব লাগিব নেকি, তাকে বিভিন্ন কণ্ডিশ্যন আছে। নাই নাই বাৰু, আমি আগবাঢ়িছোঁ।